ভাল নে আশা কৰিছো আপোনালোক হেলদি আছে আৰু নিজৰ লাইফটো পুৰা এনজয় কৰি আছে সো ফ্ৰেণ্ডছ মোৰ এটি নতুন ভিডিঅ'লৈ মই আপোনালোক সকলোকে পুনৰ বহুত বহুত স্বাগতম জনাইছোঁ সো ফ্ৰেণ্ডছ আজি মই আপোনালোকলৈ লৈ আছোঁ এটি নতুন বেলেগ ধৰণৰ ভিডিঅ' তেন্তে আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আৰু মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ সো ফ্ৰেণ্ডছ বলক মই এতিয়া আপোনালোকক দেখাওঁ যে আমাৰ সৰু ককাই কি কৰি আছে আমাৰ সৰু ককাই আগতে কিছুমান কাঠৰ মূৰ্তি বনাইছিল আৰু কিছুমান আগতে বাৰ্ণিছ কৰি থৈছিল সেই বাৰ্ণিছ কৰি থোৱাবোৰৰ কালাৰ্ছবোৰ এতিয়া ফেড হৈ গৈছে কাৰণে আৰু নতুনকৈ কৰি আছে আৰু কিছুমান মূৰ্তিবোৰ বনাই পিনে বাৰ্ণিছ কৰা নাছিল আৰু সেইবোৰ এতিয়া বাৰ্ণিছ কৰি আছে তেন্তে আহক মই আপোনালোকক সেইখিনি দেখাই দিওঁ সো ফ্ৰেণ্ডছ এয়া হৈছে আমাৰ সৰু আইতাহঁতৰ ঘৰ মই তো নাপালোঁ সকলোকে মোৰ এটি পুৰণা ভিডিঅ'ত দেখাইছোঁৱে তেন্তে আহক মই আপোনালোকক ভালকৈ দেখাওঁ বলক এতিয়া আমি ভিতৰৰ ফালে যাওঁ আহক সো ফ্ৰেণ্ডছ এতিয়া চাওক আমাৰ সৰু ককাই মূৰ্তিবোৰ বাৰ্ণিছ কৰি আছে ফ্ৰেণ্ডছ কি ধুনীয়া লাগিছে না মূৰ্তিবোৰ ফ্ৰেণ্ডছ সৰু ককাই চাকৰি কৰাৰ কাৰণে এতিয়া এইবোৰ বস্তু বেছিকৈ বনাব নোৱাৰে সেইকাৰণে মাজে মাজে ঘৰত আহিলে যিবোৰ মূৰ্তিবোৰৰ কালাৰ্ছবোৰ ফেড হৈ যায় সেইবোৰকে বাৰ্ণিছ কৰি দিয়ে সেইকাৰণে চাওকচোন মূৰ্তিবোৰ কি নতুন নতুন দেখা হৈ যায় সো ফ্ৰেণ্ডছ এতিয়া মূৰ্তিবোৰক বাৰ্ণিছ কৰি পিনে ৰ'দত শুকাবলৈ দিছে আপোনালোকৰ কেনেকুৱা লাগিছে চাই মোক প্লিজ নিশ্চয় কমেণ্টত জনাব এইবোৰ সব সৰু ককাই নিজৰ হাতেৰে বনাইছে এই দুটা মূৰ্তিও আমাৰ সৰু ককাই বনাইছিল আৰু সেই এই দুটা আমাৰ ঘৰত আছে এইটো হৈছে শিৱ বাবা মোৰ হাতে আৰু এইটো হৈছে ৰাইনছৰ আৰ গড় ফ্ৰেণ্ডছ এতিয়া আহক মই আপোনালোক সকলোকে দেখাওঁ যে আমাৰ মমি পেহীয়ে কি কৰি আছে জনা পেহীৰ লগত আহক সো ফ্ৰেণ্ডছ এয়া আমাৰ মমি পেহীয়ে জোৰোণ গাঁঠি আছে চাওক সো ফ্ৰেণ্ডছ এয়া মমি পেহীয়ে জোৰোণ গাঁঠি আছে মই আপোনালোকক অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ ফ্ৰেণ্ডছ এয়া মমি পেহীয়ে কেনেদৰে জুলুংগিতা গাঁঠি আছে আপোনালোকে ধৰিব পাৰিছেনে সেইকাৰণে মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ ফ্ৰেণ্ড
ফ্রেন্ডস আৰু এফালে জৰ্ণা পেহি জুলুম গাঠি আছে এফালে জৰ্ণা পেহিয়ে আৰু এফালে মমি পেহিয়ে দুয়োজনীয়ে কিবা কিবি কথা কৈ জুলুম গাঠি আছে মমি পেহীৰ জুলুম গাথা কমপ্লিট হৈ গ'ল আৰু এয়া জৰ্ণা পেহীৰো কমপ্লিট হৈ গ'ল ফ্ৰেণ্ডছ আমাৰ মাও জুলুম গাঠিব জানে সেইকাৰণে মই আপোনালোকক মোৰ ভিডিঅ'ত কেতিয়াবা পিছত দেখাম দিয়ক আজি মাই মেচিনত বহি আছে বলক আপোনালোকক মই দেখাই দিওঁ So friends, এই মাই মেচিনত কাপোৰ চিলাই আছে আপোনালোক সকলোৱে মোৰ এই সম্পূৰ্ণ ভিডিঅ'টো চাই ভাল পালে আৰু যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ত পুনৰ লগ পাম আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টোত কেনেদৰে জুলুম গাঠে ভালকৈ দেখা নাই তেনেহ'লে মই আপোনালোকক মোৰ এটি ভিডিঅ'ত দেখাই দিম বাই বাই